মাজুলীর কার্গিল সাপরিত আতঙ্ক, কৃষকর মাজত হাহাকার পরিবেশ, বন বিভাগর রেড এলার্ট জারি, মাজুলীত দিনক দিনে বৃদ্ধি পাইছে গণর আতঙ্ক, বিভিন্ন স্থানত বিচরণ করে আছে কেইবাটাও গণে, এফালৰ পৰা গণে তহিলং কৰি গৈছে মটৰ ঘেঁহু আদি মাহ জাতীয় শস্য। দিন দুপুৰতে গণৰ আতংকত দিন বজাই কৃষকসকলে শস্য চপাবলগীয়া হৈছে। একদম নিৰুপায় হৈ পৰিছোঁ মানে এইকেইদিন, মানে কণ্টিনিউ ইয়াত মানে এই জেগা ইয়াবিলাক খোজ পৰিয়ে আছে, ইয়াত মানে একদম সন্ত্ৰাসৰ সৃষ্টি কৰি থাকে। ইয়াত আৰু মানে আমি এতিয়া পথাৰত কাম কৰিবলৈ মাহ তুলিবলৈ মানুহ আহিবলৈ ভয় কৰা হৈছে, সেইটো কাৰণে আমি এতিয়া উপায় নাই, ভগা টিঙিয়াকৈ বজাই বজাই এনেকৈ মানুহবিলাকক সকাহ দি পেলাই ফূৰ্তি কৰি পেলাই মাহ যেনে তেনে তুলি আছোঁ। তাকো 3টা বজাৰ লগে লগে ইয়াৰ পৰা আমি যাবগৈ লাগিব আৰু মানে। বিশেষকৈ কাৰ্গিল চাপৰিত এতিয়া কৃষকসকলে টিং বজাই বজাই নিজে সুৰক্ষিত কৰিবলগীয়া হৈছে খেতি পথাৰ। বিগত 6টা মাহে কাজিরঙার পৰা খাদ্যৰ সন্ধানত ওলাই অহা চাৰিটাকৈ গণে মাজুলীৰ কাৰ্তিক, মচুৱা, কেৰেলা, দৰবাৰ, পাগলা, সুঙৈমাৰী আদি চাপৰিত আশ্ৰয় লৈ আছে। এই গণকেইটাই জনাঞ্চলত প্ৰৱেশ কৰি আতংকৰ সৃষ্টি কৰাত ইতিমধ্যে মাজুলীত বন বিভাগে ৰেড এলাৰ্ট জাৰি কৰিছে। গড়ৰ ভয়ত এতিয়া আপোনাৰ ওলাবলৈ ভয়, যেতিয়া এনেকৈ এই ভকত চাপৰি কাহিনীটো শুনি গ'লোঁ, সেই তেতিয়াৰ পৰা বেছি ভয় লগা হ'ল মানে। 500 টকা হাজিৰা দিম বুলি ক'লেও মানুহ আহিবলৈ ভয় কৰিছে, আৰু ইয়াত আপোনাৰ 3টা বজাৰ পিছত ইয়াত কোনো চকুৰা এটাও নাপায়, গৰু গাই পৰা ধৰি মানুহ দুনুহ চব ভিতৰ সোমায়। উল্লেখযোগ্য যে এসপ্তাহৰ পূৰ্বে ভকত চাপৰিত এজন ব্যক্তিক গণে খুন্দিয়াই মৰাৰ পিছতে এতিয়া অধিক আতংকিত হৈ উঠিছে স্থানীয় লোকসকল। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।